পাৰ্টিত তেওঁলোকৰ পাৰ্টিত হাই প্ৰফাইল নেতা আছে ইউ পি পি এলত আছে বি পি এফত আছে বিজেপিয়েও ছাপৰ্ট কৰি আছে এ পি পি এলক নেতা আছে কিন্তু পাৰ্টীৰ দুজন হাই প্ৰফাইল মই মানি নলওঁ কাৰণ তেওঁলোকে যি যদি হাই প্ৰফাইল হয় ময়ো হাই প্ৰফাইল হয় হাম কিছিছে কমনেহি যাব ইছ্যুটো যথেষ্ট আছে মই অকল কোকৰাঝাৰ লোকসভা সমষ্টিৰ কথাই ক'ব বিচৰা নাই বি টি আৰত এনেকুৱা কিছুমান মেজৰ ইছ্যু আছে যিবিলাক ইছ্যু কিয় সমাধান কৰা নাই ৰাজনৈতিক দলবিলাকে মই ভাবি নাপাওঁ ঘূৰি ফুৰি গম পাইছোঁ ইয়াত মেইন ইছ্যু হৈছে ভূমিৰ অধিকাৰ ভূমিৰ অধিকাৰ বাইছ লক্ষ জনতাৰ ভূমিৰ অধিকাৰ নাই বি টি আৰত ঠিক তেনেদৰে ৰাজনৈতিক অধিকাৰ আপুনি সামান্য উদাহৰণ দিওঁ কোকৰাঝাৰ লোকসভা সমষ্টিত প্ৰায় ষোল্ল লাখ ভোটাৰ আছে তাৰে ভিতৰত প্ৰায় ছয় লাখ বিছ হাজাৰ ভোটাৰ এছ টি বাকীখিনি নান এছ টি কিন্তু ষোল্ল লাখ ভোটাৰে বাকী দহ লাখ ভোটাৰক বিগত বহুত বছৰ বছৰ ধৰি শাসন কৰি আছে তাৰ মানুহ ক্ষোভিত হৈ আছে যাৰ বিনিময়ত বিগত দুটা টাৰ্মছত হীৰাশৰণীয়াই সেই ইছ্যুটো লৈ পেলাই জয়ী হ'ব পাৰিছিল কিন্তু হীৰা শৰণৰ ওপৰত যিটো দেখিলোঁ জনসাধাৰণে অত্যন্ত ক্ষুব্ধ হৈ আছে কি কাৰণ ক্ষুব্ধ হৈ আছে আপোনালোকেও জানে তাৰ ভোটাৰ ৰাইজেও জানে গতিকে বিকল্প বিচাৰিছে মই ভাবোঁ ইউ পি পি এল নৱসৰণীয়া আৰু বি পি এফৰ যি কেণ্ডিডেট আছে তাৰ বিকল্প হিচাপে তেওঁলোকৰ বিকল্প হিচাপে মোক ৰাইজে আঁকোৱালি ল'বা পাৰ্টীৰ এটা গাইডলাইন থাকিব পাৰ্টীৰ গাইডলাইনমতে চলাম প্ৰত্যেক মই এটা ভাবিছোঁ যিকোনো প্ৰকাৰে বি টি আৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা নাই বি টি আৰৰ পৰা বড়ো অৱৰ সংঘাতটো আমি নিৰ্মূল কৰিব লাগিব সেইকাৰণে লাগিব বড়ো অৱৰৰ সংঘাতটো নিৰ্মূল কৰিবলৈ যদি আমি শান্তিৰ পৰা বসবাস কৰিব পাৰোঁ তেনেহ'লে ইয়াত আদৰ্শ বি টি চি হ'ব পাৰে বি টি আৰ হ'ব পাৰে যদি শান্তি নাথাকে তেতিয়াহ'লে ইয়াত কেতিয়াও আদৰ্শ বি টি আৰ হ'ব নোৱাৰে কিন্তু শান্তি বাহাল ৰাখিবলৈ হ'লে বড়ো বৰ সংঘাতটো নিৰ্মূল কৰিবৰ হ'লে যিখিনি অধিকাৰ মই আগতে গৈছোঁ ভূমি অধিকাৰ ৰাজনৈতিক অধিকাৰ খোৱাপানীৰ সমস্যা হাতী মানুহৰ সংঘাত ডি ভোটাৰৰ সমস্যা এন আৰ চিৰ সমস্যা বা অন্যান্য আনুসংগিক যিবিলাক মেজৰ সমস্যা এইবিলাক সমাধান কৰাৰ পিছতহে বড়োবোৰৰ সংঘাতটো নিৰ্মূল হ'ব পাৰে আৰু তেতিয়াই বি টি আৰত শান্তি আহিব আৰু তেতিয়া বড়ো পলিটিক্সটোৰ এটা উত্থান ঘটিব প্ৰথমতে তেওঁ স্কুটিৰ সময়ত প্ৰাৰ্থী হ'ব পাৰে নে নোৱাৰে সেইটো আমি বিবেচনা চাব লাগিব তাৰপিছতে আমি ইয়াত প্ৰতিক্ৰিয়া দিব পাৰিম ইয়াৰ পিছত প্ৰতিক্ৰিয়া দিব পাৰিম যিটো হাইক'ৰ্টৰ ৰায় চলি আছে সাতাইছ তাৰিখে হয়তো তেওঁলোকৰ হাৰ্ডিকটো ফাইনেল হ'ব তাৰপিছত যদি তেখেতে ন্যায়ালয়ৰ হাৰ্ডিক মতে ইলেকশ্যন খেলিব পাৰে স্বাগতম জনাম প্ৰতিদ্বন্দ্বিতা হ'ব ইলেকশ্যনততো প্ৰত্যেকৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব প্ৰত্যেকে প্ৰতিদ্বন্দ্বিতা কৰিম বুলিয়ে প্ৰতিদ্বন্দ্বিতা নামিব মোৰ প্ৰতি মইতো কাকো মূল প্ৰতিদ্বন্দ্বিতা বুলি ভবা নাই কিন্তু প্ৰত্যেকেই প্ৰতিদ্বন্দ্বিতাত আহিব আৰু অসম তৃণমূল কংগ্ৰেছৰ নেতৃত্বই সৰ্বভাৰতীয় তৃণমূল কংগ্ৰেছৰ নেতৃত্বই মোক এক নং কোকৰাঝাৰ লোকসভা সমষ্টিত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে আৰু সেইমৰ্মে মই বিগত প্ৰায় এমাহ ধৰি কোকৰাঝাৰ লোকসভা সমষ্টিত ঘূৰিছোঁ ফুৰিছোঁ আছোঁ ইয়াৰ আগতে এবছৰৰ পৰাই আছোঁ আচলতে কিন্তু তৃণমূলৰ প্ৰাৰ্থী হিচাপে প্ৰজেক্টেড প্ৰাৰ্থী হিচাপে মই একমাহৰ পৰা আছোঁ থকাৰ পিছত দেখা পালোঁ বিভিন্ন মানুহে কিন্তু ভালভাৱে আদৰণি জনাইছে আৰু বিকল্প এটা বিচাৰিছে বিকল্প বিচাৰিছে বি পি এফৰ পৰা বিকল্প বিচাৰিছে ইউ পি পি এলৰ পৰা বিকল্প বিচাৰিছে আমাৰ বৰ্তমানৰ সাংসদ নৱহৰণীয়াৰ পৰা আৰু বিকল্প হিচাপে মই ভাবোঁ টি এম চিৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে আমাক তাৰ ভোটাৰ জনসাধাৰণে আঁকোৱালি ল'ব এইটো মোৰ দৃঢ় বিশ্বাস আৰু সেইটোৱে মই অনুভৱ কৰিছোঁ ঘূৰি পেলাই নৱগমৰ